আৰু এই মুহূৰ্তত আমি পুনপুনে সম্প্ৰচাৰৰ জুবিন গাৰ্গক দেখুৱাইছো জুবিন গাৰ্গক ইতিমধ্যে নেমকেৰৰ পৰা মুকলি কৰি দিয়া হৈছে নেমকেলৰ পৰা তেওঁ ঘৰলৈ অভিমুখে যাত্ৰা কৰিছে এই মুহূৰ্তত আমি এক্সক্লুচিভলি দেখুৱাইছো জুবিন গাৰ্গক ইয়া পাঁচটা দিন তেখেত নেমকেৰ হস্পিটেলত আছিল চিকিৎসাধীন অৱস্থাত আছিল আৰু তেখেতে কৈছিল যে মই যথেষ্ট এইকেইটা দিন যথেষ্ট মই বিশ্ৰাম কৰিলোঁ পৰ্যাপ্ত বিশ্ৰাম কৰিলোঁ আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈ আছে মৌচুমী মৌচুমীৰ ওচৰলৈ আমি এই মুহূৰ্তত যাব বিচাৰিম মৌচুমী আমি অকণমান দেখিলোঁ জুবিন গাৰ্গক আৰু তেখেত ঘৰমুৱা হৈছে যিহেতু দেখা পাইছে এই মুহূৰ্তত আমি পোনপটীয়াভাৱে সেই দৃশ্য দেখুৱাইছো যে পাঁচটা দিনৰ অন্তত আজি জুবিন গাৰ্গ তেওঁ চিকিৎসালয়ৰ পৰা ওলাইছে আৰু সুস্থভাৱে তেওঁ ওলাই আহিছে খুব সুন্দৰভাৱে তেওঁ আজি গৈছে ঘৰলৈ যিহেতু এই মুহূৰ্তত আমি কথা পাতিম হিতেশ বৰুৱা আছে তেওঁ ইতিমধ্যে কৈছে গোটেই কথাখিনি আৰু আজি তেওঁক ঘৰ এই বিশেষকৈ এই দেৱালীৰ দিনাখন ঘৰলৈকে পঠিয়াব পাই মই সঁচাকৈ অত্যন্ত সুখী হৈছোঁ সম্পূৰ্ণ সুস্থ বুলি ক'ব পাৰি নিশ্চয় সম্পূৰ্ণ সুস্থ কিন্তু মই এটাই কথাই কৈছোঁ তেওঁ হস্পিটেলৰ পৰা যৈ গৈয়ে ঘৰলৈকে যোৱালৈকে ঘৰলৈকে গৈ এজন ৰোগীয়ে যিধৰণে এটা শৃংখলাবদ্ধভাৱে আৰু নিয়মানুৱৰ্তিতাৰ মাজত থাকিব লাগে সেইখিনি থাকিব লাগিব সেইখিনি কথাই বাৰম্বাৰ আমি কৈছোঁ আৰু নিশ্চয় তেওঁ থাকিব তেওঁ মানি লৈছে কথাখিনি গোটেইখিনি কথা আৰু আমি সদায় মনিটৰিং কৰি থাকিম এসপ্তাহৰ পিছত আকৌ এবাৰ চেকআপ কৰিম কৰি লৈ উঠি যিখিনি মেডিচিন দি থকা হৈছে তাক কম বেছ কৰিব লগা হ'লে সেইখিনি আমি কৰিম আমি এনে ৰেষ্ট মানে এমাহ থাকিব দিছোঁ আৰু তেওঁ সম্পূৰ্ণ এমাহ থকাটো সম্ভৱপৰ নহয় কিন্তু ৰুটিনত থাকিব লাগিব আৰু কামবিলাক যিমানখিনি লোড লৈ কাম লোড লৈ পেলাই থাকে তাই সেই কামৰ পৰিমাণটো কমাই পেলাই তেওঁলোকে ৰেষ্টত থাকি কামখিনি কৰি থাকে পটেছিয়াম আৰু মেগনেছিয়ামৰ কিবা কম হয় এইটো মানে ইলেক্ট্ৰলাইট ইম্বেলেঞ্চৰ কথা কৈছে ইলেক্ট্ৰলাইট এম্বেলেঞ্চ মানে কি ইম্বেলেঞ্চ হয় কেতিয়া মানে ছডিয়াম পটাছিয়ামটো ইম্বেলেঞ্চ হৈ যায় হ'লে তেতিয়া মানুহৰ কনফিউজ হয় বা হঠাৎ ঘূৰাই যায় ঠিক তেনেকুৱা গতিকে বহুত যেতিয়া অভাৰ ষ্ট্ৰেছ থাকে বহুত কামত থাকে কাম কৰি যেতিয়া ভাগৰি পৰে তেতিয়া দেখা যায় যে কাৰোবাৰ ছডিয়াম কমি যায় বা কাৰোবাৰ পটাছিয়াম কমি যায় গতিকে সেইটো ৰিকাৰেক্ট নকৰালৈকে মানুহজনৰ অলপমান অসুস্থ হৈ থাকে গতিকে যেতিয়া তাক চেলাইন টেলাইন দিয়া যায় গতিকে ছডিয়াম পটাছিয়ামটো কাৰেক্ট কৰা যায় তেতিয়া মানুহজন সুস্থ হৈ উঠে সেইটো আগৰ পৰাই আছে তেওঁ দিয়া হিষ্ট্ৰী মতে মিছন চাইনাৰ পৰা তেওঁ হঠাৎ দুখ পাইছিলে তেতিয়াৰ পৰা হয় আৰু তেওঁ সেইখিনি বস্তু ফিজিঅ'থেৰাপি ৰেগুলাৰ কৰি থাকিলে ভাল হৈ যাব সম্পূৰ্ণ কথাটো হৈছে ৰেষ্ট ৰেষ্ট মানে মই এইটো কথা কোৱা নাই দিনে ৰাতি বিচনাত শুই থাকিব লাগিব কিন্তু কামৰ পৰিমাণটো কমাব লাগিব সেয়া আছিলে ডাক্তৰ হিতেশ বৰুৱা নিম কেয়াৰ হাস্পাতালৰ পৰিচালন সঞ্চালক আৰু তেওঁ ইতিমধ্যে সেইখিনি কথা বাৰে বাৰে তেওঁ একেটা কথাই কৈছে যে এতিয়া জিৰণি মানে বিশ্ৰাম ল'লেই হ'ল আপুনি যিহেতু কৈছে যে তেওঁ সেইখিনি সময়ত পাঁচটা দিনত বিশ্ৰাম ল'বলৈ কোৱাৰ পাছতো তেওঁ বিশ্ৰাম লোৱা নাছিল গতিকে বিষয়টো অকণমান চিন্তনীয় কি কৰা যায় জুবিন গাৰ্গে সেই সন্দৰ্ভত নিশ্চয়কৈ আমাৰ সকলোৰে ফালৰ পৰা আহ্বান থাকিব যাতে তেওঁ কেইটামান দিনৰ বাবে ৰেষ্ট লয় বিশ্ৰাম লয় ধন্যবাদ জনাম আপোনাক মৌচুমী শুভ দীপাৱলী দশমবাৰৰ বাবে ভাৰতীয় সেনাৰ সৈতে দীপাৱলী উদযাপন কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দীপাৱলী উপলক্ষে হিমাচলৰ লেপচাত উপস্থিত হৈছে প্ৰধানমন্ত্ৰীগৰাকী দৃশ্য দেখুৱাইছোঁ আপোনাক সেনাৰ পোচাকত ভাৰত চীন সীমান্তৰ লেপচাত উপস্থিত হৈ ভাৰতীয় সেনা জোৱানক দীপাৱলীৰ শুভেচ্ছা জনোৱাৰ লগতে মত বিনিময় কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু উল্লেখ কৰিম যে ভাৰত চীন সীমান্তৰ পৰা 2 কিলোমিটাৰ দূৰত অৱস্থিত লেপচা সীমান্তত মোতায়েন হৈ আছে ITBPৰ লগতে অন্য ৰেজিমেণ্টৰ জোৱান এই চেকপোষ্টৰ তলতে আছে চীনৰ গাঁও উল্লেখযোগ্য যে 2014 প্ৰধানমন্ত্ৰী হোৱাৰ পিছত প্ৰথমবাৰলৈ চিয়াচেনত সেনা জোৱানৰ সৈতে দীপাৱলী উদযাপন কৰিছিল নৰেন্দ্ৰ মোদীয়ে আৰু তাৰ ব্যতিক্ৰম এইবাৰো হ'বলৈ দিয়া নাই তেখেত ইতিমধ্যে ভাৰত চীন সীমান্তত উপস্থিত হোৱা পৰিলক্ষিত হৈছে দীপাৱলী উপলক্ষে হিমাচলৰ লেপচাত উপস্থিত হৈছে প্ৰধানমন্ত্ৰীগৰাকী মা ভাৰতীকে জয়ঘোষ কিয়ে গুঞ্জ भारतीय सेनाओं और सुरक्षा बल के पराक्रम का ये उद्घोष ये ऐतिहासिक धरती और
दीपावली का ये पवित्र त्योहार ये अद्भुत संयोग है, ये अद्भुत मिलाप है, संतोष और आनंद से भर देने वाला ये पल मेरे लिए भी, आपके लिए भी और देशवासियों के लिए भी। दिवाली में नया प्रकाश पहुंचाएगा, ऐसा मेरा विश्वास है। मैं आप सभी को, सभी देशवासियों को सीमा पर से, आखिरी गांव से, जिसे मैं अब पहला गांव कहता हूं, वहां तैनात हमारे सुरक्षा बल के साथियों के साथ जब दीपावली मना रहा हूं, तो सभी देशवासियों को दीपावली की ये बधाई भी बहुत स्पेशल हो जाती है। देशवासियों को मेरी बहुत बहुत बधाई, दीपावली की शुभकामनाएं। আর দীপাবলীক লৈ উথপ থপ মহারাষ্ট্রৰ সাই বাবাৰ মন্দিৰ, ভক্তই জ্বলাইছে শাৰী শাৰী বন্তি, ভিন্ন প্ৰান্তৰ ভক্তই ভিৰ কৰা পৰিলক্ষিত হৈছে সাই বাবা মন্দিৰত। আমি আপোনাক এই মুহূৰ্তত সাই বাবাৰ মন্দিৰৰ দৃশ্য দেখুৱাইছো। সবকা মালিক এক হে, আৰু এয়া সাই বাবাৰ মন্দিৰত হেপি দীপাৱলী বুলি লিখা হৈছে আৰু সুন্দৰকৈ মাটি চাকি জ্বলোৱা হৈছে। তেনেই এক সুন্দৰ পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। দেশৰ বিভিন্ন প্ৰান্তত দীপাৱলীক লৈ উথপ থপ পৰিৱেশ। কালি আপোনাক দীপোৎসৱৰ পৰিৱেশ দেখুৱালোঁ, য'ত প্ৰায় 24 লাখ বন্তি প্ৰজ্বলন কৰি গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড কৰিলে উত্তৰ প্ৰদেশে যোগী আদিত্যনাথে সেই সুনাম অৰ্জন কৰিলে। সকলোৰে মাজত আনন্দৰ বন্যা বুল। আৰু এয়া মহাৰাষ্ট্ৰৰ সাই বাবাৰ মন্দিৰত দেখুৱাইছোঁ সবকা মালিক এক হে। আৰু তেনেকৈয়ে তেওঁলোকে দীপাৱলী দীপোসমূহ দীপসমূহ জ্বলোৱা পৰিলক্ষিত হৈছে আৰু হেপী দিৱালী বুলি সুন্দৰকৈ তেওঁলোকে সজাইছে। মহানগৰীত বৃদ্ধ দম্পতীক প্ৰবঞ্চনা কাণ্ডৰ নতুন তথ্য আহিছে। এবছৰ পূৰ্বে এজাহাৰ দাখিলৰ পাছতো গীতানগৰ আৰক্ষীৰ বিৰুদ্ধে ব্যৱস্থা নোলোৱাৰ অভিযোগ উঠিছে। আৰক্ষী থানালৈ তাঁত বাতি কাঢ়িও সঁহাৰি নোপোৱাৰ অভিযোগ বৃদ্ধ দম্পতীয়ে আনিছে। মুখ্যমন্ত্ৰীৰ সহায় বিচাৰিছে এতিয়া অসহায় দম্পতীয়ে। নিজ কন্যাই ৰাজস্থানৰ জোঁৱাইৰে মিলি প্ৰবঞ্চনা কৰিছিল বৃদ্ধ দম্পতীক। প্ৰবঞ্চনাৰে কন্যাই বেংকৰ পৰা 38 লাখ টকা, 40 তোলা সোণ সৰকাই নিয়াৰো অভিযোগ আছে। আনকি বৃদ্ধ দম্পতীয়ে বসবাস কৰা ফ্লেট বন্ধকত থৈ ঋণ লোৱাৰো অভিযোগ আছে। আৰু তাৰ পাছত শেহতীয়াকৈ ফোন ছুইচ অফ হৈ আছে 17 অক্টোবৰৰ পৰা, কিন্তু এতিয়ালৈকে তেওঁলোকে কোনো ধৰণৰ সহায় সহযোগিতা পোৱা নাই। আৰক্ষীৰ ওচৰলৈ কেতিয়াবাই গৈছিল, গীতানগৰ আৰক্ষীয়ে কথাটো গুৰুত্বই নিদিলে আৰু এতিয়াও তেওঁলোকে আৰক্ষীৰ ওচৰলৈ গৈছে কিন্তু বিমুখ হৈছে। গতিকে মুখ্যমন্ত্ৰীয়ে কিবা এটা কৰক আহ্বান জনাইছে এই অসহায় দম্পতীয়ে।